কলিয়াবৰত অব্যাহত আছে ঢেকীয়া পতীয়া বাঘৰ সন্ত্ৰাস আৰু কলিয়াবৰ এক বৃহত্তৰ অঞ্চল হাতীমুৰাপা নাম কামাখ্যা সোণাৰী গাঁও শিলঘাটদি কলিয়াবৰ চাহ বাঘ এই বৃহত্তৰ অঞ্চলত কেইবাটাও বাঘে বিচৰণ কৰি আছে আৰু বাঘে এক প্ৰকাৰ এই অঞ্চলটোত এই বৃহত্তৰ অঞ্চলটোত সন্ত্ৰাস চলাই আছে ৰাইজৰ পোহনীয়া গোধন নিধন কৰিছে পশুধন নিধন কৰিছে আৰু বাঘে যেন বন বিভাগৰ লগত লুকা ভাকু খেলিছে বাঘে কেতিয়াবা শিলঘাটৰ কামা কামাখ্যা গাঁও বা কলিয়াবৰ চাহ বাগিচা বা নাম কামাখ্যা বা সোণাৰী গাঁৱত পশুধন নিৰ্ধাৰণ কৰাৰ পিছত দুদিন পিছত আকৌ সেই বাঘ বাঘে আহি হাতীমূৰাত সন্ত্ৰাস চলাই মই পৰিৱেশ দেখুৱাইছোঁ এই হাতীমূৰা এঘৰ ঘৰত আমি আছোঁ তেওঁলোকক গোহালিৰ কাষৰ পৰাই বাঘে গৰু চিকাৰ কৰি নিছে আৰু এক প্ৰকাৰ সন্ত্ৰাস চলাই আছে এই অঞ্চলটোত নাম কামাখ্যা কলিয়াবৰ চাহ বাগিচা কামাখ্যা গাঁও সোণাৰী গাঁও এই অঞ্চলটোৰ লগতে হাতীমূৰা অঞ্চলটো কিন্তু ঢেকীয়া পতীয়া বাঘে সন্ত্ৰাস চলাই আছে আৰু বিগত প্ৰায় দুসপ্তাহত ইয়াত আঠটা গৰু নিৰ্ধাৰণ কৰিলে আৰু সাতটা ছাগলী নিৰ্ধাৰণ কৰিলে বাঘে আৰু এই অঞ্চলটোত দিনে নিশাই কিন্তু বাঘ বিচৰণ কৰিছে ইয়াৰ স্থানীয় লোকে প্ৰত্যক্ষ কৰিছে এৰাল দি থোৱা গৰু ছাগলী বা গোহালিৰ পৰাও গৰু নিৰ্ধৰণ কৰিছে ঢেকীয়া পতীয়া বাঘে আৰু আমি এই এঘৰ লোকৰ ঘৰত আছোঁ আৰু তেওঁলোকৰ পৰা জানিম এই অঞ্চলত আচলতে বাঘে কেনেকুৱা সন্ত্ৰাস সৃষ্টি হৈছে আপোনাৰ ঘৰ ইয়াতে নহয় জানো কেনেকুৱা বাঘ কেইটা দেখিছে এতিয়ালৈকে আপোনালোকে এতিয়ালৈকে সেইদিনাখন বোৱাৰী দুটা ছাগলী মাৰিলে খাই গৰু দুটা আৰু ইফালে তিনিটা ছাগলী পোন্ধৰটামান গৰু ছাগলী মাৰিলে মাৰিলেগৈ বেছিয়ে অ ৰাতি আহে চিঞৰি থাকে ভয়তো লাগে আৰু ছাগলী মাৰিছিলে নিশ্চয় কয় এই যিটো অঞ্চল হাতীমুৰা অঞ্চল এই হাতীমুৰা অঞ্চলত দীৰ্ঘদিন ধৰি বাঘে সন্ত্ৰাস চলাই আছে হাতীমুৰাত যদি দুদিন চিকাৰ কৰিছে তাৰপিছত সেই বাঘ আকৌ সোণাৰী গাঁও হৈ সোণাৰী গাঁৱত সন্ত্ৰাস চলায় তাৰপিছত কামাখ্যা গাঁও নাম কামাখ্যা গাঁও বা কলিয়াবৰ চাহ বাগিচা এক বৃহত্তৰ অঞ্চলত বাঘে সন্ত্ৰাস চলাই আছে আৰু পোহনীয়া গৌধন নিধন কৰিছে আৰু ৰাইজ সন্ত্ৰাসীত হৈছে আতংকিত হৈ আছে দিনে ৰাতিয়ে মানুহ ওলাব নোৱাৰে পৰিৱেশ হৈছে হাতীমূৰাত আৰু বন বিভাগে বাঘ ওলোৱাৰ পিছত বাঘ খেদিবলৈ আহে কিন্তু বাঘ ইয়াৰ পৰা খেদা খেদি নিবলৈ কোনো ব্যৱস্থা লোৱা নাই তেনে অভিযোগ ইয়াৰ স্থানীয় লোকে তুলিছে আৰু বাঘৰ সন্ত্ৰাসত এতিয়া নিদ্ৰাহৰণ হৈছে নিশাও গোহালিলৈকে বাঘ আহে গোহালিৰ পৰাই গৰু চিকাৰ কৰি নিয়ে এক প্ৰকাৰ সন্ত্ৰাস চলাইছে কেইবাটাও ঢেকীয়া পতীয়া বাঘ এই অঞ্চলটোত আছে বন বিভাগে সোণাৰী গাঁও বা কামাখ্যা গাঁও বা নাম কামা এই অঞ্চলটোত বাঘ ধৰিবলৈ ব্যৱস্থা লৈছে বা তাত চেঞ্চৰ কেমেৰা স্থাপন কৰিছে কামাখ্যা গাঁৱত পিঞ্জৰা স্থাপন কৰিছে প্ৰায় পঁচিছ দিন হ'ল পিঞ্জিয়া স্থাপনৰ কিন্তু আজিলৈকে বাঘ পিঞ্জিয়া নহ'ল আৰু বন বিভাগে তাত হাতী লৈ টহল দিয়াৰ ব্যৱস্থা কৰিছে কিন্তু তাৰপিছতো কিন্তু বন বিভাগৰ এই তৎপৰতাৰ পিছতো বাঘে কিন্তু সন্তাস চলাই আছে যেন বাঘে নাকত ধৰি চাকত ঘূৰাইছে বন বিভাগক আৰু বন বিভাগৰ লগত যেন লুকা ভাগো খেলিছে বন বিভাগে য'তেই যায় বাঘ আকৌ তাৰপৰা আঁতৰি অন্য ঠাইলৈ যায় এক প্ৰকাৰ এই অঞ্চলটোত বাঘে সন্ত্ৰাস সৃষ্টি কৰিছে আৰু মানুহৰ পোহনীয়া পশুধন নিৰ্ধাৰণ কৰিছে আৰু পৃষ্ঠ ক্ষতি সাধন কিন্তু তার বিপরীতে কিন্তু বাঘ ধরা বা বাঘ পিঞ্জা বদ্ধ করা চূড়ান্তভাবে ব্যর্থ হয়েছে বন বিভাগ আপনি বিচরা বাতরি পাব কেবল নিউজ এইটিন এপত নিউজ এইটিন এপ ডাউনলোড করবেন স্ক্যান করক এই কিউআর কোড গুগল প্লে স্টোরতো পাব এই নিউজ এইটিন এপ